বন্ধ করো ঠাকুর নাম ধনর বাজার বন্ধ করো বিজেপি লে লে বিজেপি হাই হাই হিমন্ত বিশ্ব মুর্দাবাদ হিমন্ত বিশ্ব গো ব্যাক দুর্নীতি বন্ধ করো ঠাকুর নামত নিবনুয়া প্রতারণা বন্ধ করো নিবনুয়ার লুণ্ঠন বন্ধ করো বিজেপি লে লে বিজেপি হাই হাই ৰাইজক বাৰে বাৰে কৈ আছো যে এখন হৈছে এখন প্ৰপাগেণ্ডা বিয়পোৱা চৰকাৰ, উন্নয়নৰ প্ৰপাগেণ্ডা বিয়পোৱা চৰকাৰ, লাখ লাখ নিযুক্তিৰ প্ৰপাগেণ্ডা বিয়পোৱা চৰকাৰ, চাকৰি নামত ধন দাবী যি কৰিছে অসমখনত সেয়া অত্যন্ত লজ্জাৰ পৰিতাপৰ বিষয়। আপোনালোকে বৰ্তমানৰ ঘটনাপ্ৰবাহ দেখিছে যে বিজেপিৰ যি নেতা পালি নেতা তেওঁলোকৰ ঘৰত বিভিন্ন প্ৰাৰ্থীৰ এডমিট কাৰ্ড দেখা পোৱা গৈছে। তাৰমানে কি, ইয়াত নিশ্চয় এটা ৰহস্যৰ আৱৰ্তন ঘটিছে যে ইয়াত নিশ্চয় কোনোবা বিজেপিৰ ওপৰ মহলাৰ নেতাৰ হাত আছে যাৰ কাৰণে এইবোৰ কাম তেওঁলোকে কৰিব পাৰিছে। আপোনালোকে দীপন ডেকাৰ নাম শুনিছে, দীপন ডেকা যিজনক বিজেপিয়ে এছ আই কেলেংকাৰী 2020 চনত সংঘটিত কৰাৰ কাৰণে বহিষ্কাৰ কৰিছিল, সেইজন দীপন ডেকা আজি পুনৰ নাম আহিছে। বহিষ্কাৰ কৰা বিজেপিৰ নেতা দীপন ডেকা আজি পুনৰ এই ব্যৱস্থাটোলৈ কেনেকৈ আহিবলৈ পালে, নিশ্চয় তেওঁ এজন ভাল দালালি কৰা মানুহ আৰু সেইকাৰণে চৰকাৰখনে তেওঁক লগত ৰাখিছে। আমি ইয়াৰ পৰা বিজেপি চৰকাৰখনক হিমন্ত বিশ্ব শৰ্মাক এটা কথা সকীয়াই দিছোঁ যে নিবনুৱাৰ লগত তেওঁলোকে নিবনুৱাৰ আশা ভৰসা সপোনৰ লগত খেলা নকৰিব, ইয়াৰ এক উচিত তদন্ত হওক। আপোনালোকে বিগত সময়ত যিখিনি কাৰ্যপন্থা আমি চাওক যে এতিয়া থাৰ্ড গ্ৰেড ফ'ৰ গ্ৰেডৰ নিযুক্তি হ'ল, কিন্তু আপোনালোকে ক'ব পাৰিবনে যে প্ৰকৃততে কিমান সংখ্যাই নিযুক্তি পালে? তাৰ ৱেটিং লিষ্টখন আজিলৈকে আপোনালোকে গম পায়নে? তাৰ কিন্তু আজিলৈকে কোনো সঠিক প্ৰমাণ তথ্য আজিলৈকে ৰাইজৰ আগত অৱগত কৰা নাই। তাৰমানে কি, ইয়াৰ আঁৰত এক সাংঘাতিক দলাল চক্ৰই টকাৰ বেহা কৰিছে আৰু ইয়াৰ ক্ষেত্ৰত নিবনুৱাসকল প্ৰতাৰণাত ভুগিছে। সেইকাৰণে আমি হিমন্ত বিশ্ব শৰ্মা চৰকাৰখনক আৰু চৰকাৰখনক এটা কথা আমি উনুকিয়াই দিছোঁ যে তেওঁলোকে উচিত তদন্ত কৰক, তদন্ত বিচাৰ কৰক। ইয়াৰ অকল অসম আৰক্ষীকে তদন্ত নাৰাখিব, চি বি আইক দিয়ক, পাৰিলে উচ্চ ন্যায়ালয়ৰ ন্যায়াধীশ যিখিনি ৰিটায়াৰ নিয়ে তেওঁলোককো লগত লওক যে উচিত ব্যৱস্থা হওক, তদন্ত হওক আৰু নিবনুৱাসকলে ন্যায় পাওক। চাওক তেওঁলোকে যিটো কৰে সদায় ওলোটা কৰে। এই চৰকাৰখনৰ এটা কাম আপোনালোকে মন কৰিব, তেওঁলোকে সদায় দুমুখীয়া নিৰ্দা পাবলৈ সদায় পালন কৰি আহিছে। যিটো কৰে তাৰ সদায় ওলোটা কৰে, কৰ কাৰ পিঠি ফালিলে, আজিলৈকে যিকেইজনৰ নাম ওলাইছে তেওঁলোকৰ প্ৰতি কি ব্যৱস্থা কৰিছে? সৰু সৰু নেতাবোৰ ফচিছে, কিন্তু শান্তৰ শৰ্মাৰ ক্ষেত্ৰত কি ব্যৱস্থা গ্ৰহণ কৰিলে? গ্ৰহণ কৰা নাই। গতিকে আমি কৈছোঁ তেওঁলোকে তেওঁলোকৰ আশীৰ্বাদ পুষ্ট নেতাসকলে কামবোৰ চলাই আছে আৰু তেওঁলোকৰ ইয়াত সম্পূৰ্ণ হাত আছে। চাওক এখনো তামোলটো বাদেই দিয়ক, এতিয়া 2.5 লাখ, 3 লাখ, 5 লাখৰ কথা আহিছে। তেওঁলোকে কৈছে যে 50,000 আমি লগত ৰাখিম, 2.5 লাখ টকাটো ওপৰ মহলা দিম। সেই ওপৰ মহলাৰ ওপৰৰ মানুহকেইজন কোনকেইজন সেই ৰাইজে বিচাৰ কৰিব, যে ওপৰ মহলাকেইজন কোনকেইজন সেই সোনকালে বিচাৰ হওক আৰু তদন্ত হওক, তেওঁলোকে শাস্তি পাওক, আমি সেয়া বিচাৰিছোঁ।